নমস্কাৰ পুনৰবাৰ সকলোকে জ্ঞানদীপিকালৈ স্বাগতম জনাইছোঁ আজিৰ ভিডিঅটোত আলোচনা কৰিম ইণ্ডিয়ান হিষ্ট্ৰীৰ কেইটামান অতি গুৰুত্বপূৰ্ণ প্ৰশ্ন যিসকলে গুৱাহাটী ইউনিভাৰ্চিটিৰ বি এড এণ্ট্ৰেন্স বা গুৱাহাটী হাইকৰ্ট এক্সামৰ বাবে প্ৰস্তুতি চলাই আছে তেওঁলোকৰ বাবে এই ভিডিঅ'টো অতি গুৰুত্বপূৰ্ণ হ'ব আৰু যিসকলে মোৰ চেনেলটোলৈ নতুনকৈ আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰিবলৈ নাপাহৰিব বলক তেন্তে পলম নকৰাকৈ আজি আমাৰ ভিডিঅ'টো আৰম্ভ কৰোঁ প্ৰথম প্ৰশ্নটো হৈছে হু গেভ দ্য টাইটেল অফ মহাত্মা টু গান্ধীজী গান্ধীজীক কোনে মহাত্মা উপাধিটো দিছিল অপশ্যনত আছে এ সুভাষ চন্দ্র বোস বি জওয়াহরলাল নেহরু সি রবীন্দ্রনাথ টেগোর ডি নান অফ দ্য এবভ উত্তরটি হব অপশন সি রবীন্দ্রনাথ টেগোর রবীন্দ্রনাথ টেগোরে গান্ধীজীক মহাত্মা উপাধিটো দিছিল দুই নম্বর প্রশ্নটি হয়েছে আর্য সমাজ ওয়াজ ফাউন্ডেড বাই অপশনত আছে রাজা রামমোহন রয় আত্মারাম পান্ডুরাগ কেশব চন্দ্র সেন স্বামী দয়ানন্দ সরস্বতী উত্তরটি হব অপশন ডি স্বামী দয়ানন্দ সরস্বতী স্বামী দয়ানন্দ সরস্বতীয় আর্য সমাজ প্রতিষ্ঠা করেছিল তিনি নম্বর প্রশ্নটি হয়েছে হোয়েন ডিড দ্য ক্যাপিটাল অফ ইন্ডিয়া শিফট ফ্রম কলকাতা টু নিউ দিল্লি কেতিয়া ভারতের রাজধানী কলকাতারপরা নিউ দিল্লিত শিফট করা হয়েছিল অপশনত আছে 1910, 1911, 1912, 1914 উত্তরটি হব অপশন বি 1911 ভাৰতৰ ৰাজধানী কলকাতাৰ পৰা দিল্লীত নিউ দিল্লীত শিফ্ট কৰা হৈছিল চাৰি নম্বৰ প্ৰশ্নটো হৈছে ইন হুইচ ইয়াৰ কুইট ইণ্ডিয়া মুভমেণ্ট ৱাজ ষ্টাৰ্টেড অপশ্যনত আছে 1940, 1942, 1943, 1945 শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি 1942 পাঁচ নম্বৰ প্ৰশ্নটো হৈছে হু ফাউণ্ডেড দ্য ৰামকৃষ্ণ মিছন ৰামকৃষ্ণ মিছন কোনে প্ৰতিষ্ঠা কৰিছিল অপশ্যনত আছে স্বামী বিবেকানন্দ ৰাজা ৰামমোহন ৰয় ৰামকৃষ্ণ পৰমহংস স্বামী দয়ানন্দ সৰস্বতী উত্তৰটো হ'ব স্বামী বিবেকানন্দ স্বামী বিবেকানন্দই ৰামকৃষ্ণ মিছন প্ৰতিষ্ঠা কৰিছিল ছয় নম্বৰ প্ৰশ্নটো হৈছে ইন হুইচ ইয়াৰ ৰামকৃষ্ণ মিছন ৱাজ এষ্টাব্লিছ কেতিয়া ৰামকৃষ্ণ মিছন প্ৰতিষ্ঠা কৰা হৈছিল অপশ্যনত আছে 1885, 1897, 1898, 1901 উত্তরটি হব অপশন বি 1897 রামকৃষ্ণ মিশন স্বামী বিবেকানন্দ প্রতিষ্ঠা করেছিল সাত নম্বর প্রশ্নটি হয়েছে হু গেভ দ্য স্লোগান ইনকলাব জিন্দাবাদ ইনকলাব জিন্দাবাদ এই স্লোগানটি কোনে দিছিল অপশনত আছে মৌলানা হসরত মাহানি ভগত সিং চন্দ্রশেখর আজাদ স্যার মোহাম্মদ ইকবাল উত্তরটি হব অপশন এ মৌলানা হসরত মাহানি মৌলানা হসরত মাহানিয়ে ইনকলাব জিন্দাবাদ এই স্লোগানটি দিছিল আঠ নম্বৰ প্ৰশ্নটো হৈছে হু ৱাজ দ্য ফাউণ্ডাৰ অফ আলিগড় মুছলিম ইউনিভাৰ্চিটি আলিগড় মুছলিম ইউনিভাৰ্চিটি কোনে প্ৰতিষ্ঠা কৰিছিল প্ৰতিষ্ঠাপক কোন আছিল অপশ্যনত আছে আব্দুল কালাম আজাদ ছৈয়দ আহমেদ খান নবাব ছালিমুল্লাহ মহম্মদ আলী জিন্না উত্তৰটো হ'ব ছৈয়দ আহমেদ খান ছৈয়দ আহমেদ খানে আলিগড় মুছলিম ইউনিভাৰ্চিটি প্ৰতিষ্ঠা কৰিছিল ন নম্বৰ প্ৰশ্নটো হৈছে হুইচ অফ দ্য ফলোয়িং নিউজ পেপাৰ ৱাজ ষ্টাৰ্টেড বাই এনি বেচেণ্ট তলত উল্লেখ কৰা কোনখন বাতৰি কাকত এনি বেচেণ্টে আৰম্ভ কৰিছিল অপশ্যনত আছে দ্য হিন্দু নিউ ইণ্ডিয়া ইণ্ডিয়ান এক্সপ্ৰেছ দ্য টাইমছ অফ ইণ্ডিয়া শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি নিউ ইণ্ডিয়া দহ নম্বৰ প্ৰশ্নটো হৈছে হু ইজ ন'ন এজ আইৰণ মেন অফ ইণ্ডিয়া ভাৰতৰ লৌহ মানৱ বুলি কাক জনা যায় অপশ্যনত আছে লাল বাহাদুৰ শাস্ত্ৰী গোবিন্দ বল্লভ পন্ত চৰ্দাৰ বল্লভভাই পেটেল সুভাষ চন্দ্র বোস উত্তরটি হব অপশন সি সর্দার বল্লভভাই পেটেল সর্দার বল্লভভাই পেটেলক আইরন ম্যান বলে জানা যায় এগারো নম্বর প্রশ্নটি হয়েছে হুইচ ইন্ডিয়ান ফ্রিডম ফাইটার ইজ নোন এজ পাঞ্জাব কেশারি অর শেয়ারি পাঞ্জাব ভারতের কোনজন স্বাধীনতা যুঁজারুক পাঞ্জাব কেশারি বা শেয়ারি পাঞ্জাব বলে জানা যায় অপশনত আছে লালা হরদয়াল বল্লভভাই পেটেল লালা রাজপত রায় ভগৎ সিং উত্তরটি হব অপশন সি লালা রাজপত রায় লালা রাজপত রায়ক পাঞ্জাব কেশারি বা শেয়ারি পাঞ্জাব বলে জানা যায় বারো নম্বর প্রশ্নটি হয়েছে বেটেল অফ পলাশী ওয়াজ ফট ইন হুইচ ইয়ার পলাশী যুদ্ধ কেতিয়া হয়েছিল নিশ্চয় আমি সকলে জানো অপশনত আছে 1755, 1757, 1857, 1957 উত্তরটি হব অপশন বি 1757 পলাশী যুদ্ধ হয়েছিল
13 নম্বৰ প্ৰশ্নটো হৈছে হু ৱাজ দা গৱৰ্ণৰ জেনেৰেল অফ ইণ্ডিয়া ডিউৰিং দ্য 1857 চিপাহী মিউটিনি 1857 চনৰ চিপাহী বিদ্ৰোহৰ সময়ৰ ভাৰতৰ গৱৰ্ণৰ জেনেৰেল কোন আছিল অপচনত আছে লৰ্ড লিটন লৰ্ড কাৰ্জন লৰ্ড কেনিং লৰ্ড ডেলহাউচি উত্তৰটো হ'ব অপচন চি লৰ্ড কেনিং লৰ্ড কেনিং আছিল 1857 চনৰ চিপাহী বিদ্ৰোহৰ সময়ৰ ভাৰতৰ গৱৰ্ণৰ জেনেৰেল 14 নম্বৰ প্ৰশ্নটো হৈছে হু কম্পোজ দ্য সং সাৰে জাহাজে আচ্ছা হিন্দুস্তান হামাৰা সাৰে জাহাজে আচ্ছা হিন্দুস্তান হামাৰা এই বিখ্যাত গীতটি কোনে ৰচনা কৰিছিল অপচনত আছে মহম্মদ ইকবাল ৰবীন্দ্ৰনাথ টেগোৰ চন্দ্ৰশেখৰ আজাদ বংকিম চন্দ্ৰ চেটাৰ্জী উত্তৰটো হ'ব অপচন এ মহম্মদ ইকবাল মহম্মদ ইকবালে সাৰে জাহাজে আচ্ছা হিন্দুস্তান হামাৰা এই বিখ্যাত গীতটি ৰচনা কৰিছিল 15 নম্বৰ প্ৰশ্নটো হৈছে দ্য ব্লেক হল ট্ৰেজেডি টুক প্লেচ এট ফৰ্ট উইলিয়াম ইন 1756 ইন দ্য চিটি অফ 1756 চনৰ ব্লেক হল ট্ৰেজেডি কোনখন চহৰত সংঘটিত হৈছিল অপচনত আছে মুৰ্শিদাবাদ দক্কান কলকাতা দিল্লী উত্তৰটো হ'ব অপচন চি কলকাতা 16 নম্বৰ প্ৰশ্নটো হৈছে দ্য ফেমাছ পেইণ্টিং ভাৰত মাতা ৱাজ পেইণ্টেড বাই ভাৰত মাতাৰ বিখ্যাত ছবিখন কোনে অংকন কৰিছিল অপচনত আছে যামিনী ৰয় নন্দলাল বোস ৰাজা ৰবি বৰ্মা অৱনীন্দ্ৰনাথ টেগোৰ উত্তৰটো হ'ব অপচন ডি অৱনীন্দ্ৰনাথ টেগোৰ অৱনীন্দ্ৰনাথ টেগোৰে ভাৰত মাতাৰ বিখ্যাত ছবিখন অংকন কৰিছিল 17 নম্বৰ প্ৰশ্নটো হৈছে ইন হুইচ ইয়াৰ কলকাতা মেডিকেল কলেজ ৱাজ এষ্টাব্লিছ কেতিয়া কলকাতা মেডিকেল কলেজ প্ৰতিষ্ঠা কৰা হৈছিল অপচনত আছে 1820 1825 1830 1835 উত্তৰটো হ'ব অপচন ডি 1835 1835 চনত কলকাতা মেডিকেল কলেজ প্ৰতিষ্ঠা কৰা হৈছিল 18 নম্বৰ প্ৰশ্নটো হৈছে দ্য পুনাপেক ৱাজ এন এগ্ৰিমেণ্ট বিটুইন পুনাপেক এগ্ৰিমেণ্টখন কাৰ কাৰ মাজত হৈছিল অপচনত আছে গান্ধী এন আম্বেদকাৰ নেহৰু এন আম্বেদকাৰ গান্ধী এন নেহৰু মালৱীয়া এন আম্বেদকাৰ উত্তৰটো হ'ব অপচন এ গান্ধী এন আম্বেদকাৰ গান্ধী আৰু আম্বেদকাৰৰ মাজত পুনাপেক এগ্ৰিমেণ্টখন হৈছিল 19 নম্বৰ প্ৰশ্নটো হৈছে হু ৱাজ দ্য লিডাৰ অফ দ্য গাদাৰ পাৰ্টি গাদাৰ পাৰ্টিৰ লিডাৰ কোন আছিল অপচনত আছে লালা হৰদয়াল গোপাল কৃষ্ণ গোখলে মহাত্মা গান্ধী বাল গংগাধৰ তিলক উত্তৰটো হ'ব অপচন এ লালা হৰদয়াল লালা হৰদয়াল আছিল গাদাৰ পাৰ্টিৰ লিডাৰ 20 নম্বৰ প্ৰশ্নটো হৈছে অৰ্থাৎ আজি শেষৰ প্ৰশ্নটো গান্ধী আৰুইন পেক ৱাজ চাইন অন গান্ধী আৰুইন চুক্তি কেতিয়া স্বাক্ষৰিত কৰা হৈছিল অপচনত আছে 8 জানুৱাৰী 1931 5 মাৰ্চ 1931 8 জুলাই 1931 6 আগষ্ট 1932 শুদ্ধ উত্তৰটো হ'ব অপচন বি 5 মাৰ্চ 1931 1931 চনৰ 5 মাৰ্চ তাৰিখে গান্ধী আৰুইন চুক্তিখন স্বাক্ষৰিত কৰা হৈছিল গতিকে আজিৰ ভিডিঅ'টো ইমানখিনিয়ে আছিল ভিডিঅ'টো চাই কেনে পালে কমেণ্ট বক্সত জনাবলৈ নাপাহৰিব পৰৱৰ্তী ভিডিঅ'সমূহত পুনৰ লগ পোৱাৰ আশাৰে ধন্যবাদ